আপোনালোক সকলোকে স্বাগত জনাই মোৰ অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছো। কিয়নো আগন্তুক চাৰিদিনত হ'ব প্ৰচণ্ড বৰষুণ, বিশেষকৈ অসমৰ ক্ষেত্ৰত, উজনি অসম, নামনি অসম আৰু মধ্য অসমৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণ আহিব, বিজুলী আহিব। সেই খবৰ এই মুহূৰ্তত আমি ফুল প্লেট গ্ৰাফিক্সত ভিডিঅ' ৱালত জনাবলৈ চেষ্টা কৰিম। কিয়নো আগন্তুক চাৰিদিনক লৈ বতৰ বিজ্ঞান কেন্দ্ৰই দিছে ইতিমধ্যেই জাননী, অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আগন্তুক চাৰিদিনত হ'ব প্ৰচণ্ড বৰষুণ জনাই গৈছো, সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট। ধেমাজি, লখিমপুৰ আৰু বিশ্বনাথত ধাৰাসাৰ বৃষ্টিপাতৰ সম্ভাৱনা দেখা দিছে, বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য জাৰি কৰিছে। তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, মাজুলী, যোৰহাট, গোলাঘাট, কাৰ্বি আংলং, শোণিতপুৰ, ডিমা হাছাও, পশ্চিম কাৰ্বি আংলং, কাছাৰ, হাইলাকান্দি, করিমগঞ্জ, মৰিগাঁও, দৰং, কামৰূপ, বৰপেটা, বঙাইগাঁও, চিৰাং, কোকৰাঝাৰ, বাক্সা, ধুবুৰী আদিত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা। উজনি, নামনি, মধ্য অসম সকলোতে বৃষ্টিপাতৰ সম্ভাৱনা আৰু ইতিমধ্যে আগন্তুক চাৰিদিনত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ, সেই তথ্য বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে জাৰি কৰিছে। বতৰ বিজ্ঞান কেন্দ্ৰই চাৰিদিনৰ বাবে কেইবাখনো ৰাজ্যত এতিয়া অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। বিশেষকৈ অসমৰ কেইবাখনো জিলাত এতিয়া ধুমুহা বৰষুণৰ সম্ভাৱনা দেখা দিছে। ফুল ভিজুৱেলছ এই মুহূৰ্তত আৰু দেখুৱাবলৈ চেষ্টা কৰিম। তিনিচুকীয়া, শিৱসাগৰ, মাজুলী, যোৰহাট এনেসমূহ বিভিন্ন প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে ধুমুহা বৰষুণ আহিব আৰু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে। আগন্তুক চাৰিদিনত হ'ব প্ৰচণ্ড বৰষুণ, অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত হ'ব বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট। ধেমাজি, লখিমপুৰ আৰু বিশ্বনাথত ধাৰাসাৰ বৃষ্টিপাতৰ সম্ভাৱনা। তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, মাজুলী, যোৰহাট, গোলাঘাট, কাৰ্বি আংলং, শোণিতপুৰ, ডিমা হাছাও, পশ্চিম কাৰ্বি আংলং এনেসমূহ প্ৰান্তত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে। জনাই গৈছো সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো আজিৰ দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰই অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বিভিন্ন প্ৰান্তত, বিশেষকৈ চাৰিদিনত, আগন্তুক চাৰিদিনত হ'ব প্ৰচণ্ড বৰষুণ। আগন্তুক চাৰিদিনত হ'ব প্ৰচণ্ড বৰষুণ, অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত হ'ব বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট। ধেমাজি, লখিমপুৰ আৰু বিশ্বনাথত ধাৰাসাৰ বৃষ্টিপাতৰ সম্ভাৱনা। তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, মাজুলী, যোৰহাট, গোলাঘাট, কাৰ্বি আংলং, শোণিতপুৰ, ডিমা হাছাও, পশ্চিম কাৰ্বি আংলং, কাছাৰ, হাইলাকান্দি, করিমগঞ্জ, মৰিগাঁও, দৰং, কামৰূপ, বৰপেটা, বঙাইগাঁও, চিৰাং, কোকৰাঝাৰ, বাক্সা, ধুবুৰী আদিত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা, আৰু যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে কেইবাখনো জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে।